বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফিউচাৰা কুকৱেৰ Seagram's Imperial Blue Packaged Drinking Water because men will be men Namaste India Milk start solid every day আৰু মেছো সহি সহি লগায়া হে কিয় খাতনিৰ নাটকৰ ৰিহৰ্সেল নাই নেকি ভাল কথা কৈছে স্যার নাটকৰ পা উলিয়াই দিলে নহয় এই উলিয়াই নাই দিয়া বুলি কোৱা কি হৈছে খাতনিৰ কি উলিয়াই দিলে বাইদেউ এটো বাথৰুম নেকি অ সাফা আছে নে মানে মই যাম আমি কি তোক বাথৰুমৰ ৰিপৰ্ট দিবখনে ৰখি থকা বুলি ভাবিছা নেকি ঐ ঐ কিয় এনেকে বহি আছে নিজৰ বাইকত বহা আমি বেলেগ হৈ থাক এখন তোমাৰ বাইক কি পইচা দিলু যেন কেতিয়া কিনিলা मैडम एकदम निजर दुकान एखन आछे एक्सचेंजर दुकान एओ सहाय करि दिम बुली कइसे মই কৈছো যে আমাৰ এলচিডি টু দি দিম এলইডি এটা আপুনি লৈ আহক থানালে সেইবিলাকত মই নাই দে থানাৰ বস্তু থানাৰ প্ৰপাৰ্টি মেমে জি কয় হেতুৱে হ'ব মেডাম মই বুজি পোৱা নাই এই এলচিডি টো ঠিকে আছে আপোনাৰ প্ৰবলেমটো কোত হৈছে মোৰ প্ৰবলেম নাই মই মেম থানাখন আপগ্ৰেড হোৱা বিচাৰিছো আপোনালোকে ৰং দিছে ইমান ধুনিয়াকে লাইট লগাইছে বা চকিও আনিলে যাওক লৈ যাওক এটা এখন উঠাই ঘৰলৈ মই ভাবিছিলো টিভি টো আপগ্ৰেড কৰি দিয়ক এলইডি আনক মেডাম বুজি পাইছো তলৰ আপগ্ৰেডটো কি পইচা কিয় পইচা চিপছৰ চাই এক নিয়ে দহ কোনে দিব কোনে দিব কোনে দিব কোনে দিয়াটো বিচাৰে পাৰ্টি কোনে দিছিলে মই দিছো খাইছে কোনে মই খাইছো ন মই অকণ বেছি খাইছো তেন্তে পইচা কোনে দিব কোনে দিব পাৰ্টি কোনে দিছিলে মই দিছো খাইছে কোনে মই অকণ বেছি খাইছো তেন্তে পইচা তুমি দিব লাগিব মানে মই দিয়াটো বিচাৰে অ দহটো মত অবশ্যন এই যে টিপছ বিলাক আপুনি আনিছে বেলেগৰ পৰা আনিছে অ বেলেগৰ পৰা আনিছো মানে বেলেগে আপোনাক বেচিছে অ বেচিছে সেইটোকে আপুনি মোক বেচিছে অ আপুনি বেচাকে বেচে নে চমাৰা মানে বেলেগে আপোনাক টিপছ বেচিছে সেইটো এটা ছেকেণ্ড হেণ্ড হৈছে সেই ছেকেণ্ড হেণ্ড টিপছটো আকৌ মোক বেচিছে ইমান পইচা খোৱা গৈছে চমাৰা ঐ কি যুক্তি ঐ ইমান পইচা খোৱা গৈছে ছেকেণ্ড হেণ্ড বস্তু ঐ পইচা লাগিব দে খুন্দা মৰাহেঁতেন অংক বেলেগ কৰি দিলোহেঁতেন মই হে কিতাপ পঢ়িবি আকৌ বুজিছো বহুত নেগেটিভ নিউজ আহি আছে কিন্তু সেইবুলি মোবাইল চাই নাথাকিবি না ইমান মোবাইল কিয় চাই থাক আরে গম পাইছো দেচোন রাওয়াত স্যার কথা গম পাই বেয়া লাগিছে চাচোন কেনেকে তেরোজন মানুহ এনেকে নাইকিয়া হৈ থাকিলে সেইকাৰণে মই যে আজিকালি বেছি মোবাইল নাচাও জাননে আমি বাৰু থানাৰ পৰা শ্ৰদ্ধাঞ্জলি জনাইছো দিছো দিছো তাকেতো বেয়া লাগে দেচোন হ'ব দে বেছি এইবোৰ কথা লৈ মানে চিন্তা কৰি নাথাকিবি বুজিছনে কিতাপ চিতাপ পঢ়িবি মনটো ভাল লাগি থাকিব বুজিছ আৰু ফোন চোন বেছি চাই নাথাকি বুজিছনে অ ঠিক আছে হ'ব দেনে বাই বাই মন বেয়া কৰি নাথাকিবি দেই বাই কি হ'ল মন বেয়া নকৰিবলৈ ক'লি এই ৰাওত ছাৰৰ কথাটো যে হয় দেউ কিনো হৈছে ফুটেজবোৰ দেখিছে মোবাইলত চাইছো টিভিৰ নিউজত তই কি মোবাইলতহে চাও নেকি নিউজ অ টিভি নাই যে কিনাই নাই মোবাইলতে চাওঁ কিয় এই ডিউটিৰ পৰা যোৱাৰ পাছত আৰু ভাত চাত বনাব লাগে আৰু ক'ত টিভি চাব নাই কিনা কিছুমান বস্তু কিন্তু টিভিতহে ভাল লাগে
সব বস্তু ভাল নালাগে, কিছুমান আকৌ তাৰে হলত ভাল লাগে। কোভিডৰ পাছত আৰু হল যাব আৰু। মোবাইলত আকৌ ভিডিঅ' কল কৰিবলৈ ভাল। অঁ কৰেনে ফ্ৰেণ্ডে? অঁ কৰেতো। ফ্ৰেণ্ডৰ আগত বয়টো আছেনে? আছে। আৰু হা কেইটাত কৰে নুসুধে, কি কি কথা পাতো বুলি নুসুধে, কৰ হয় বুলি নুসুধে। আৰু সুধক আকৌ, গোটেই ৰাতি আমি জানেনে ভিডিঅ' কলত লাইনতে থাকোঁ। আৰু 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 কেইকেইটা কওকচোন। গাৰ্ডদা, তেওঁলোকে কিবা এফআইআৰ দিবলৈ আহিছে। লিখি আনিছা? নাই, লিখি দিয়কচোন। হ'ব, কেছটো কি? মোৰ বাইকৰ পৰা হেলমেট এটা চুৰ হৈছিলে। মোৰো। কি মোৰো? হেলমেট হেৰাইছে। তেওঁৰহে হেলমেট হেৰাইছে? মোৰো হেৰাইছে। সেইটো কেনেকৈ হ'ব পাৰে? কিয় নহ'ব? এওঁৰ হেলমেট হেৰাল বুলি তেওঁৰ কি হেৰাব নোৱাৰে নি? অঁ অঁ তাৰমানে অকমানৰ কাৰণে খুন্দিয়ালেহেঁতেন, দুখ পাইছে, কেনেকে পাম? খুন্দিয়ালেহেঁতেন যে নাই খুন্দিয়া নহয় ও লাগাই না নাই এইজনী এজনী অলপত জনী এজনী হেঁতেন জনী এজনী আচ্ছা, তোমাৰ এখন স্কুটি আছে আৰু তোমাৰ এখন বাইক আছে ন? হয়। হেই, তেওঁৰ স্কুটিৰ পৰা এটা হেলমেট আৰু তেওঁৰ বাইকৰ পৰা এটা হেলমেট চুৰ হৈছে। হয়। হেলমেট দেখোন তোমালোকৰ হাততে আছে, চুৰি হ'ল কেনেকে? হেই, এক্সট্ৰা হেলমেট আছিল আকৌ। নামটো কি আছিলে? প্ৰিয়া। ৰাজা। নতুন কোম্পানী স্কুটি আৰু বাইক ন? হেই, আমাৰ নাম হেয়া। হৰা, তুমি যে নেগলেক্ট কৰি দিলা, মইতো মৰা পা বাচিছো। মৰা পা বাচিছা? বাচিবলেতো প্ৰথম মৰিব লাগিব, মৰিবলেতো প্ৰথম তোমাক খুন্দিয়াব লাগিব। খুন্দিয়ালে যে মই মৰি যাম? ইচ্ছাম, সেইটো তোমাক খুন্দিয়া পিছতে গম পাইছো তুমি মৰিলা নে বাচিলা। বৰ বাচিলে মই গম পাই যাম, মৰিলে মই কেনেকে গম পাম সেইটো তোমালোকেহে গম পাবা। আমি খবৰ দি দিম। মোক? অঁ, আমি কাণে কাণে কৈ দিম যে নগানি বাইদেউ তুমি মৰিলা। এইটো এইটো সি মৰা মানুহক খবৰ দিয়া মৰিলা নে বাচিলা। আচ্ছা বুজিলো, মানে তোমাৰ এখন স্কুটি হেৰাইছে আৰু তোমাৰ এখন বাইক হেৰাইছে। নহয় নহয়, মোৰ স্কুটি। মোৰ বাইক। আচ্ছা ঠিক আছে বাৰু, তেতিয়াহ'লে আপোনাৰ এখন স্কুটি হেৰাইছে আৰু আপোনাৰ এখন বাইক হেৰাইছে। স্কুটি হেৰুৱা নাই, হেলমেট হেৰাইছে। হেলমেট হেৰাইছে? আচ্ছা, মানে তোমাৰ বাইকৰ পৰা এটা জেন্সৰ হেলমেট হেৰাইছে আৰু তোমাৰ স্কুটিৰ পৰা এটা লেডিজ হেলমেট হেৰাইছে। নহয় নহয়, মোৰ পৰা জেন্সৰ হেলমেট হেৰাইছে আৰু মোৰ পৰা লেডিজৰ। ৰবাচোন, ৰবা ৰবা ৰবা, তোমাৰ ওচৰত থাকিব লাগিছিলে এটা জেন্সৰ হেলমেট আৰু এওঁৰ ওচৰত থাকিব লাগিছিলে এটা লেডিজ হেলমেট, কথাটো ক'ৰবাত খেলি মেলি হৈ আছে নেকি? এই নাই নাই, আমাৰ একো খেলি মেলি হোৱা নাই। তোমালোক আহাচোন মোলক, আহা। জনা শুনা মানুহ মানে জানুৱাৰী নহয়, বিদ্যান। বিজ্ঞান? বিজ্ঞান নহয় অ, বিদ্যান বা বিজ্ঞ। বিজ্ঞ খেলি মেলি মানে এইটো। জনা শুনা মানুহ মানে জানুৱাৰী নহয়, বিদ্যান। বিজ্ঞান? বিজ্ঞান নহয় অ, বিদ্যান বা বিজ্ঞ। বিজ্ঞ খেলি মেলি মানে এইটো। বিজ্ঞ মানে হৈছে আকৌ কিডনি। অ কিডনি চিনি পোৱা? অ, মানে কিডনি হৈছে মানুহৰ ফিল্টাৰ। অ, যদি বেয়া বস্তু খোৱা তেতিয়াহ'লে ফিল্টাৰ বেয়া হৈ যাব, আৰু যদি ভাল বস্তু খাই থাকা
ফিল্টাৰটো বহুত দিন লাস্টিং হ'ব। লাস্টিং কৰিব। এতিয়া বুজি পালা? মানে জিবলাকে জানে সেইবিলাকক কিডনিপ বুলি কয়। হেই, এইটো সহজ ভাষাত কৈছো, শুন, জনা শুনা মানুহ হৈছে পণ্ডিত। আ পণ্ডিত আছে কিডনিপ। এইটো চন্দ মিলাই থাকোঁতে যাব এইটো। ঠিক আছে, মানে বাইকৰ পৰা এটা লেডিজ হেলমেট আৰু প্ৰিয়াৰ বাইকৰ পৰা এটা জেন্সৰ হেলমেট হেৰাইছে, উদ্ধাৰ কৰি দিব লাগে। ঠিক আছে, তোমালোক অকণ বাহিৰতে বহা, মই গৈ আছো। হেৰি, মই DSP হৈ পেলাই এতিয়া মই হেলমেট উদ্ধাৰ অভিযানত নামিম। নালাগে, মই নামিম। আহিছো। ৰবচোন ৰবা, ছোৱালীৰ স্কুটিত ছোৱালীৰ হেলমেট আৰু ল'ৰাৰ বাইকত ল'ৰাৰ হেলমেটহে থাকিব লাগে, কথাটো দেখোন উল্টা হৈ গ'ল। মই তাকেই কৈ আছো, ক'ৰবাত কিবা এটা খেলি মেলি হৈ আছে। কোৱাচোন, কোৱা ভালকে কথাটো বুজাই কোৱা। আমাৰ হেলমেটকেইটা পামনে নাই? পাবা, কিন্তু আগেয়ে কেছটো ডিটেইলছত কৈ লোৱা। মানে মোৰ বাইকত মোৰ গাৰ্লফ্ৰেণ্ড বহে, সেইকাৰণে মই এটা লেডিজ হেলমেট ৰাখো। আৰু তোমাৰ স্কুটিত চাগে তোমাৰ বয়ফ্ৰেণ্ড উঠে ন? হয়, সেইকাৰণে মই জেন্সৰ হেলমেট ৰাখো। বঢ়িয়া, আজি তেওঁলোক কেনেকে উঠিব? হেলমেট আজি নাপাম নেকি? পাবা দোকানত, কিন্তু কেছটো থানাতহে দিছো। কিন্তু ইনভেষ্টিগেশ্যন চলিলেহে পাবা। হেলমেটৰ ইনভেষ্টিগেশ্যন? কেছৰ কোনো সৰুবৰ নাই নহয়, কেছ কেছেই। টেনচন নলবা, আমি কেছটো সলভ কৰি দিম। তৰামাই, তুমি নোট কৰি যোৱা। এওঁৰ স্কুটি। হেই, মোৰ বাইক। এওঁৰ বাইক আৰু তেওঁৰ স্কুটি। হয়, এওঁৰ পৰা এটা জেন্সৰ হেলমেট আৰু মোৰ পৰা জেন্সৰ হেলমেট। মই লিখিছো, মোৰ পৰা লেডিজ হেলমেট। আচ্ছা, অ'কে। এওঁৰ হেলমেটটো পিন্ধে এওঁৰ বয়ফ্ৰেণ্ডে আৰু মোৰ গাৰ্লফ্ৰেণ্ডে পিন্ধে। বয়ফ্ৰেণ্ডটো কাৰ আছিলে? মোৰ। ভাল কৰিলা দিয়া। কোনোবাই টিফিন খাই বুলি আজিকালি টিফিনেই ননা হ'ল। দিনতে ফিটিং।
You are a policeman? Yes, lokapole jabi. Apunar bike ase? Bike te ki lokapole jay. Ei, nije tu morisa morisoi, ghor khonoku dubai thoi jabi to hoti. You go. Ki ki you go? Ek dim. Ja, moi thakto hoti ene ke mor. Ei bile. Ja. बहुत फैशन दी गल मानुटे लग पाम तुक ना नारिम दे एनीबडी हेल्प मी एटा कथा दे गदादाय जे टिफिन तो अना नाय ओ মানে মই কণী খাওঁ বুলি তেওঁ টিফিন নহল নেকি বাৰু তাৰমানে মই চুৰুণী সেইবিলাক কথাই প্ৰেষ্টিজত লাগে কত গল এজন আৰু তবে নি কেইটা হেৰি নাৰাখ নহয় মেৰ লাগি বোলে ভনে কুনি দুই চাল তাক বিয়া গৰ দিনে ভনে ৰা পাওঁ নো জানি থোৰা পেচেঞ্চ ৰাখ নো থোৰা কি কেইটাই পাওঁ নাকি মইলে অ খানা খান্দে চু মানে ৰাম ৰেছি দুবলাই কুছি না ত্য फोटो में दुब्ले लग जा आमा आ हुन्छ तबल दबल सबै खान्दै हुन्छ रामसी अच्छा मेरो ड्यूटी टाइम भयो हाँ आमा राख्दै छु ओके बाय ओ मा धोरिम धोरिबो लागिब नै नै धोरिबो ना लागे एम बैलेंस होय गसिलु ओ हो नै नै म तुमाक धरा कथा कुआ नै बेलेक धोरिम हे की बेलेक धोरिम হরি ও মায়ু আয়ু আয়ু জয় দিনতে তোর এই অবস্থা নে ঘর কত আছে কি আছে ঘর আছে কত স্যার মো এক্স কর স্যার না স্যার এই বাইকত বহিছ কি স্যার মো দিনতে ড্রিঙ্কস করিস মো এক্স কর স্যার লকাপট ভরাই ধুনিয়াকে কোয়ার্টারে খুয়া দিম হব স্যার ধইল ধইল মুখ না পেলাবি দেখিছে দেখিছে স্যার এই মানুষজনের কারণে মোর গতি নাইকিয়া হয়েছে কি কইলু হে মই আপোনাক টান মাৰি দিওঁতেহে মই উফাল খাই পৰিলোঁ টানটোনো মাৰিছিলা কিয় এজনে মোক ইনচাল্ট কৰিছে ওৰা কেতিয়া ইনচাল্ট কৰিলোঁ হে মই মিছা কথা কিয় কোৱা একো মিছা কথা কোৱা নাই আজি আপুনি টিফিন আনিছে নাই না হেয়া ইনচাল্ট কৰা নহ'ল এতিয়া হৈছে কি মানে হে কি হৈছে এই ৰব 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 ক্ৰক ক্ৰক ৰব ৰব হে ৰব এই ৰ ৰ ৰখাবলৈ দে চাবি এই নামিলি কিয় আরে এই স্যার থ্যাংকস আহিলু এই তুক তো মই থানালেহে আনিছো মজা আছে আরে তই দেখোন নিজে নিজে এরেস্ট হয়ে মোৰ লগত আহিছিলি এ এইটো মই বেলেগ কাৰণে কৈছিলো বাই বাই মই গৈ থাকো এই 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 কণেদি পুতি থব পাৰো আপোনাক বুজিছে তই তল ফলে চাই কাক মাৰিলি মোৰ দাঙিবলৈ মন যোৱা নাই জানো কিয় বা এনেকুৱা কৰিছে এনেকুৱা কৰিছে বুলি কওঁতেও কিন্তু নাই খোৱা সেই বুলি কওঁতেও নাই খোৱা অ বুলি কওঁতেও নাই খোৱা হাঁহোতেও নাই খোৱা বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফিউচাৰা কুকৱেৰ ছিগ্ৰামছ ইম্পেৰিয়েল ব্লু পেকেজ ড্ৰিংকিং ৱাটাৰ বিকজ মেন উইল বি মেন নমস্তে ইণ্ডিয়া মিল্ক ষ্টাৰ্ট ছলিড এভৰি ডে আৰু মেছ' চহী চহী লগায়া হে